সকলোকে স্বাগতম জনাইছোঁ আমাৰ জ্ঞান তীৰ্থ ৱে টু ছাকচেছ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ ইতিমধ্যে ভিডিঅ'টো থাম্বনেইল আৰু টাইটেল দেখি গমেই পাইছে আমি ভিডিঅ'টো কিহৰ ওপৰত ডিছকাশ্যন কৰিবলৈ গৈ আছোঁ হয় DHS 191 পদৰ যিখিনি ওলাইছিলে আপোনালোকৰ হেল্থ এডুকেটৰ একাউণ্ট এছিষ্টেণ্ট বেছিক হেল্থ ৱৰ্কাৰ সেই পদসমূহৰ এক্সামিনেশ্যনবিলাক অতি সোনকালে হ'বলৈ গৈ আছে যিহেতু এবছৰতকৈ বেছি হৈ গ'ল সেইখিনি এপ্লাই কৰা আৰু ব্যক্তিগত সূত্ৰৰ ফালৰ পৰা আমি গম পাইছোঁ যে এইখিনি এক্সামিনেশ্যন আগষ্ট মাহত হয়তো হ'ব জুলাই মাহত আপোনালোকক সেই কথা ডিক্লেয়াৰ কৰিব তেওঁলোকে চ' তাতে জেনেৰেল ছায়েন্সে এটা ভাইটেল ৰোল প্লে কৰে তো সেই জেনেৰেল ছায়েন্সৰ কিছুমান কুৱেশ্যন 100টা কুৱেশ্যন আমি ইয়াতে ডিছকাশ্যন কৰিম আৰু যিবিলাক DHSৰ এক্সাম বা মেডিকেলৰ যিবিলাক এক্সাম তেওঁলোকৰ এক্সামৰ এটা পেটাৰ্ণ আছে কুৱেশ্যন পেপাৰৰ এটা পেটাৰ্ণ আছে তেওঁলোকে কুৱেশ্যন পেপাৰত 50টা কুৱেশ্যনেই প্ৰতিবাৰে ৰাখে আৰু সেই 50টা কুৱেশ্যনৰ কিছুমান স্পেচিফিক টপিক আছে তেওঁলোকৰ সেই টপিকবিলাকৰ পৰা কুৱেশ্যন ৰাখে মেথছৰ যদি চাই মেথছৰ একেবাৰে বেছিক কুৱেশ্যন ৰাখে ৰিজনিঙৰ তাতে কোনো কথাই নাথাকে ইংলিছৰ একেবাৰে বেছিক কুৱেশ্যন তাতে ৰাখে আৰু ৰিপিটেড কুৱেশ্যন শুনে য়ং ওৱান অফ দ্য হুইচ এনিমেল এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক সোধে বা বেবী নেমটো সোধে ধৰি লওক কেটৰ বেবীটো কি বুলি কোৱা হয় এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক তাতে সোধে কাৰেঞ্চি কেপিটেলৰ ওপৰত কুৱেশ্যন সোধে গতিকে এই প্ৰিভিয়াছ কুৱেশ্যন গোটেই চাই পানি আমি কি কৰিছিলোঁ আমি মক পেপাৰহে ওলাইছে কিন্তু আমি ই বুক 4খন ই বুক আমি লঞ্চ কৰিছিলোঁ আৰু সেই ই বুককেইখন এতিয়াও আছে আপোনালোকে ল'ব পাৰিব বাৰু ই বুককেইখন মই কেতিয়াবা দেখাই দিম কিন্তু আজি আহিলোঁ আমি জেনেৰেল ছায়েন্সৰ 100টা কুৱেশ্যন ডিছকাশ্যন কৰিবলৈ কাৰণ একেবাৰে বেছিক কুৱেশ্যন আহে কিন্তু কেতিয়াবা কনফিউজনছ আমাৰ ক্ৰিয়েট হয় এইবিলাকৰ মাজতে ঠিক আছে তো ইয়াতে লিখি থৈছোঁ DHS 191 পদৰ কাৰণে এইটো ভিডিঅ' আমি ডেডিকেট কৰিছোঁ আৰু হেল্পফুল হ'ব এইবিলাক D.El.Ed পেটৰ কাৰণে কাৰণ D.El.Ed পেটতো ছায়েন্সৰ কুৱেশ্যনছ আহে ঠিক আছে গতিকে D.El.Ed পেটৰ কাৰণে কোনোবাই যদি পঢ়ি আছে তো এই ভিডিঅ'টো চাব পাৰিব ঠিক আছে নেক্সট যদি যাওঁ আমি ইয়াতে জেনেৰেল ছায়েন্সৰ প্ৰথমটো কুৱেশ্যনতে কি দিয়া আছে আপোনালোকে সেইটো মন কৰক ইয়াতে লিখা আছে আপোনালোকে নিজেই চাব পাৰে যে হুইচ ভিটামিন ইজ এছেঞ্চিয়েলছ ফৰ নৰ্মেল ব্লাড ক্লটিঙৰ কাৰণে কোনটো ভিটামিন এছেঞ্চিয়েল হয় ভিটামিন A ভিটামিন C ভিটামিন D আৰু ভিটামিন K শুদ্ধটো কি হ'ব অপশ্যন D উইল বি দ্য কাৰেক্ট এনচাৰ ভিটামিন Kটো নৰ্মেল ব্লাড ক্লটিঙৰ বাবে কি হয় এছেঞ্চিয়েল হয় এতিয়া এই ভিটামিনবিলাকৰ কিছুমান ৰাসায়নিক নাম আছে সেই নামবিলাকো মনত ৰাখিব লাগিব চ' আজিৰ ভিডিঅ'টো মই ৰাসায়নিক নামসমূহৰ ওপৰত কুৱেশ্যন লৈ অহা নাই সেইখিনি কুৱেশ্যনছ মই বেলেগ এটা ভিডিঅ'ত আলোচনা কৰি দিম সম্পূৰ্ণৰূপে DHSৰ সম্পূৰ্ণ যিটো প্ৰিপেৰেশ্যন স্মাৰ্ট চিলেবাছৰ সৈতে গোটেইখিনি আমি আপোনালোকক কমপ্লিট কৰি দিম ডে বাই ডে চ' আপোনালোকে যদি ছাপোৰ্ট কৰে ডেফিনেটলি আমি ডেইলি ভিডিঅ' দিবলৈ চেষ্টা কৰিম ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 2টোত তেওঁলোকে সুধিব বিচাৰিছে যে হুইচ পাৰ্ট অফ হিউমেন ব্ৰেইন কণ্ট্ৰলছ বডি বেলেঞ্চ হিউমেন ব্ৰেইনৰ কোনটো পাৰ্টে আচলতে বডিটো বেলেঞ্চ কৰে কণ্ট্ৰল কৰে বডি বেলেঞ্চটো কণ্ট্ৰল কৰে অপশ্যন এত আছে চেৰিব্ৰাম বিত আছে চেৰিবেলাম চিত আছে মেডুলা আৰু ডিত আছে হাইপথেলামাছ বহুতে এই দুটা ৱৰ্ড যিটো চেৰিব্ৰাম আৰু চেৰিবেলাম এই দুটা ৱৰ্ডৰ মাজত বহুতৰে কনফিউজনছ ক্ৰিয়েট কৰা দেখা যায় গতিকে শুদ্ধটো হ'ব অপশ্যন বি উইল বি দ্য কাৰেক্ট এনচাৰ চেৰিবেলামটো হ'ব শুদ্ধ এইটো মনত ৰাখি থৈ দিব চেৰিবেলামে কি কৰে হিউমেন ব্ৰেইনৰ কি কৰে কণ্ট্ৰল কৰে বডি বেলেঞ্চটো কণ্ট্ৰল কৰে তো এইবিলাক মনত ৰাখি থৈ দিব ঠিক আছে নেক্সট আহিলে দ্য লাৰ্জেষ্ট গ্লেণ্ড ইন দ্য হিউমেন বডি আমাৰ এইবিলাক কুৱেশ্যন বহুত ইজি কথা লাগিছে চাগে হয়তো ইজি কথা লাগিছে হয়নে কিন্তু এই DHSৰ এক্সামবিলাকত এই ধৰণৰ ইজি কুৱেশ্যনবিলাকে বেছিকৈ দেখা পোৱা যায় আৰু এইবিলাকে কনফিউজনছ কৰি পিনি আপোনালোকে এৰি থৈ গুচি আহে তো এতিয়া লাৰ্জেষ্ট গ্লেণ্ড অফ দ্য হিউমেন বডিৰ কথা সুধিছে হিউমেন বডি এতিয়াকৈ লাৰ্জেষ্ট গ্লেণ্ডটো কোনটো হয় তো লাৰ্জেষ্ট গ্লেণ্ড বুলি কৈ দিয়াৰ লগে লগে লিভাৰটো আমাৰ হিউমেন বডি আটাইতকৈ লাৰ্জেষ্ট গ্লেণ্ড হয় এই 4টাৰ ভিতৰত আৰু আটাইতকৈ সৰু গ্লেণ্ডটো হৈছে পিটুইটাৰী গ্লেণ্ড আমি জানোনে পিটুইটাৰী গ্লেণ্ড সেই পিটুইটাৰী গ্লেণ্ডটোক আকৌ আমি মাষ্টাৰ গ্লেণ্ড বুলি জানো পিটুইটাৰী গ্লেণ্ড ঠিক আছে মাষ্টাৰ গ্লেণ্ড বুলি জানো আমি এইবিলাক কুৱেশ্যন হিচাপে ৰাখিছোঁ পাছত ঠিক আছে নেক্সট কুৱেশ্যনত আছে আপোনালোকৰ হুইচ ব্লাড গ্ৰুপ ইজ ন'ন এজ দ্য ইউনিভাৰ্চেল ডনাৰ তো কোনটো ব্লাড গ্ৰুপক ইউনিভাৰ্চেল ডনাৰ বুলি কোৱা হয় তাৰমানে যিটো ব্লাড গ্ৰুপে সকলোবিলাক ব্লাড গ্ৰুপকে
ব্লাড দিব পাৰে মানে সকলোৱে তাক একচেপ্ট কৰে তো সেই ব্লাড গ্ৰুপটো হৈছে O নিগেটিভ ব্লাড গ্ৰুপটো হৈছে ইউনিভাৰ্চেল ডনাৰ মই জানো এইটো O বুলি সকলোৱে জানে কিন্তু ইয়াত O পজিটিভ আহি যোৱাৰ লগে লগে কনফিউজন আপোনালোকৰ ক্ৰিয়েট হৈছে তো এইটো O নিগেটিভ হয় দেই আৰু ইউনিভাৰ্চেল ৰিচিপ্টৰ বুলি কৈ দিয়াৰ লগে লগে AB পজিটিভ হ'ব শুদ্ধ উত্তৰ ইয়াতে সেইটো কুৱেশ্যনো মই অলপ পাছত ৰাখিছোঁ ঠিক আছে নেক্সট question number 5 question number 5 টো সুধিছে যে ফাংচনেল ইউনিট অফ দ্য কিডনি প্ৰায় আহি থকা কুৱেশ্যন কিডনি ফাংচনেল ইউনিটটোক আমি কি বুলি কওঁ সেইটোক আমি নেফ্ৰন বুলি কওঁ নিউৰনৰ লগত ইয়াত কনফিউজন ক্ৰিয়েট নকৰিব ঠিক আছে মই যিবিলাক বস্তু কনফিউজন আপোনালোকে ক্ৰিয়েট কৰে মই সেইবিলাক কৈ গৈছোঁ আচলতে সেইবিলাক মন ৰাখিব 6 নম্বৰ কুৱেশ্যন সুধিছে হুইচ গেছ ইজ ৰিলিজ ডিউৰিং ফটোচিনথেসিছৰ সময়ত কোনটো গেছ আচলতে ৰিলিজ কৰা হয় সেইটো কাৰ্বন ডাই অক্সাইড নে নাইট্ৰজেন নে অক্সিজেন নে হাইড্ৰজেন আমি সকলোৱে জানো অপশ্যন সি উইল বি দ্য কাৰেক্ট এনসাৰ ফটোচিনথেসিছৰ সময়ত অক্সিজেন গেছ নিৰ্গত হয় যেটো নেকি আমাৰ হিউম্যান লাইফৰ কাৰণে বহুত বেছি প্ৰয়োজনীয় হয়নে নেক্সট আহিলে হিউম্যান নাই বুলিয়ে নহয় আমাৰ মানে জীৱবিলাকৰ কাৰণে এনিমেলছবিলাকৰ কাৰণে ইম্পৰ্টেণ্ট হয় ঠিক আছে নেক্সট ক্লোৰোফিল ইজ মেইনলি প্ৰেজেন্ট ইন দ্য ক্লোৰোফিল মেইনলি ক'ত থাকে গছৰ পাতত থাকে এইটো একেবাৰে ইজি কুৱেশ্যন এইটো মই ক'বলগীয়া কুৱেশ্যনেই নহয় নেক্সট আহিলে 8 নম্বৰ কুৱেশ্যন তাতে সুধিছে যে হুইচ ভিটামিন ডেফিচিয়েঞ্চি কজেছ নাইট ব্লাইণ্ডনেছ কোনটো ভিটামিনে কৰে সেইটো হৈছে অপশ্যন এ উইল বি দ্য কাৰেক্ট এনসাৰ ভিটামিন এৰ অভাৱত নাইট ব্লাইণ্ডনেছ হয় কুকুৰিকণা হয় ঠিক আছে নেক্সট আহিলে কুৱেশ্যন নম্বৰ 9 question number 9 টোত সুধিছে যে which disease is caused by deficiency of iodine কোনটো ডিজিজে deficiency of iodine এই ধৰণৰ বেমাৰৰ সৃষ্টি কৰে এতে আয়োডিনৰ ডেফিচিয়েঞ্চিৰ ফলত আপোনালোকৰ কোনটো বেমাৰ হয় সুধিছে অপশ্যন বি উইল বি দ্য কাৰেক্ট এনসাৰ গইটাৰ হয় অপশ্যন বি টো হ'ব শুদ্ধ উত্তৰ নেক্সট 10 নম্বৰ কুৱেশ্যনটো সুধিছে এইটো প্ৰায় আহে দ্য নৰ্মেল বডি টেম্পাৰেচাৰ অফ দ্য হিউম্যান হেল্ডি হিউম্যান ইজ তো নৰ্মেল বডি টেম্পাৰেচাৰটো 37 ডিগ্ৰী সেলচিয়াছ হয় কিন্তু যদি কেলভিনত হয় এইটো কি হ'ব আপোনালোকে কমেন্ট কৰিবচোন যদি 37 ডিগ্ৰী সেলচিয়াছটোকে আপোনালোকে কেলভিনলৈকে নিব লাগে তেতিয়াহ'লে কি হ'ব আপোনালোকে কমেন্ট কৰিব ঠিক আছে নেক্সট এতিয়া আমি যাম 11 নম্বৰ কুৱেশ্যনটোলৈ তাতে সুধিছে যে হুইচ ইনষ্ট্ৰুমেণ্ট মেজাৰ্ছ এটমস্ফেৰিক প্ৰেছাৰ কোনটো ইনষ্ট্ৰুমেণ্টে মেজাৰ কৰে তো এইটো শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি উইল বি দ্য কাৰেক্ট এনসাৰ বেৰোমিটাৰে কি কৰে এটমস্ফেৰিক প্ৰেছাৰ জোখে তো বাকিকেইটাই কি কৰে আপোনালোকে কমেণ্ট কৰিব মই বাৰু এইকেইটাও কুৱেশ্যন হিচাপে লৈ আহিবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত যিহেতু সময় এতিয়া হাতত আছে গতিকে যিমানবিলাক কুৱেশ্যন আছে গোটেইখিনি কুৱেশ্যন হিচাপে আমি আচলতে আপোনালোকৰ সৈতে প্ৰেক্টিছ কৰিম সো ডেইলি যদি আমি এশটাকো কুৱেশ্যন ডিসকাশন কৰি থাকোঁ আৰু একেবাৰে মনত ৰাখি যোৱাটো ডেফিনেটলি আমাৰ প্ৰিপাৰেচনটো ভাল হ'ব নেক্সট SI ইউনিট অফ দ্য ইলেক্ট্ৰিক কাৰেণ্টৰ SI ইউনিটৰ ওপৰত খুব আহে তো এইটো হ'ব এম্পিয়াৰ সো অপশ্যন সি উইল বি দ্য কাৰেক্ট আনসাৰ হ'ব নেক্সট আহিলে 13 নম্বৰ কুৱেশ্যনটো সুধিছে হুইচ প্লেনেট ইজ কল্ড ৰেড প্লেনেট তলৰ কোনটো প্লেনেটক আমি ৰেড প্লেনেট বুলি কওঁ ৰঙা গ্ৰহ বুলি আমি মাৰ্চক কওঁ অৰ্থাৎ মঙ্গল গ্ৰহক আমি ৰঙা গ্ৰহ বুলি কওঁ নেক্সট 14 নম্বৰ কুৱেশ্যনটো সুধিছে আপোনালোকক যে হুইচ ইজ দ্য হাৰ্ডেষ্ট নেচাৰেল সাবষ্টেন্স তলৰ কোনটো আটাইতকৈ হাৰ্ডেষ্ট নেচাৰেল সাবষ্টেন্স হয় প্ৰাকৃতিক সাবষ্টেন্স হয় অপশ্যন বি উইল বি দ্য কাৰেক্ট এনসাৰ সেইটো হ'ব ডায়মণ্ড ঠিক আছে নেক্সট আহিলে ৱাটাৰ বইলছ এট ৱাটাৰ কিমান ডিগ্ৰী সেলচিয়াছত বইল হয় একেবাৰে ইজি কুৱেশ্যন সি উইল বি দ্য কাৰেক্ট এনসাৰ 100 ডিগ্ৰী সেলচিয়াছ নেক্সট হুইচ এচিড ইজ প্ৰেজেণ্ট ইন লেমনত কোনটোত এচিড প্ৰেজেণ্ট থাকে আমাক সেইটো কৈছে লেমনত চাইট্ৰিক এচিড প্ৰেজেণ্ট থাকে এতিয়ালৈকে আপোনালোকে কওকচোন যে কাৰ্ড মই এইটো কুৱেশ্যন হিচাপে ৰাখিছোঁ কাৰ্ডত কোনটো এচিড প্ৰেজেণ্ট থাকে ঠিক আছে নেক্সট আহিলে কুৱেশ্যন নম্বৰ 17 প্ৰায় আহি থকা এটা কুৱেশ্যনছ মোষ্ট ইম্পৰ্টেণ্ট LPG মেইনলি কনচিষ্ট অফ LPGত কি থাকে প্ৰপেন আৰু বিউটেন থাকে অপশ্যন বি উইল বি দ্য কাৰেক্ট এনসাৰ হ'ব ঠিক আছে 18 নম্বৰ কুৱেশ্যনটো সুধিছে যে হুইচ মেটেল ইজ লিকুইড এট ৰুম টেম্পাৰেচাৰ তলৰ কোনটো মেটেল ৰুম টেম্পাৰেচাৰত লিকুইড হয় সেইটো হৈছে আপোনালোকৰ মাৰ্কিউৰি অপশ্যন বি উইল বি দ্য কাৰেক্ট আনসাৰ হ'ব নেক্সট মাৰ্কিউৰিক আমি পাৰা বুলিও কওঁ দেই নেক্সট আহিলে কুৱেশ্যন নম্বৰ 19 হুইচ ইজ ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি কোনটো নৱীকৰণযোগ্য শক্তিৰ উৎস আমাক সেইটোৱে সুধিছে তো এটা নৱীকৰণযোগ্য শক্তিৰ উৎস বুলি কৈ দিয়াৰ লগে লগে সোলাৰ এনাৰ্জিটো এটা নৱীকৰণযোগ্য শক্তিৰ উৎস বাকীখিনি গোটেইখিনি নন ৰিনিউৱেবলেই হয় ঠিক আছে নেক্সট ৰিনিউৱেবল আৰু নন ৰিনিউৱেবল বুলি ক'লে বুজি পায় নহয় আপোনালোকে
নেক্সট 20 নম্বৰ কুৱেশ্যন, দ্য ক্লজেষ্ট প্লেনেট টু দ্য ছান। আমাৰ ছানৰ একেবাৰে ক্লজেষ্ট থকা যিটো গ্ৰহ, সেই গ্ৰহটোৰ নাম হৈছে আপোনালোকৰ মাৰ্কিউৰী। এইটো মাৰ্কিউৰী হয়, তাৰমানে বুধ গ্ৰহ হয়। ঠিক আছে। নেক্সট কুৱেশ্যনলৈ আমি যাওঁ। তাতে সুধিছে আপোনালোকক যে হুইচ অৰ্গেন প্ৰডিউচেছ ইনচুলিন। তলৰ কোনটো অৰ্গেনে ইনচুলিন প্ৰডিউচ কৰে? ইনচুলিন প্ৰডিউচ কৰে পেনক্ৰিয়াছে। ঠিক আছে। পেনক্ৰিয়াছক আমি এটা মিক্স গ্লেণ্ড বুলি কওঁ। তাৰমানে ই এণ্ড্ৰক্ৰাইন গ্লেণ্ডো হয়, এক্সক্ৰাইন গ্লেণ্ডো হয়। চ' তলৰ কোনটো মিক্স গ্লেণ্ড বুলিও আহিব পাৰে। চ' পেনক্ৰিয়াছ ইজ অলছ' ন'ন এজ মিক্স গ্লেণ্ড। নেক্সট 22 নম্বৰ কুৱেশ্যন, এইডছ ইজ কজ বাই। এইডছ কিহৰ দ্বাৰা কজ হয়? কিহৰ দ্বাৰা হয়? এইডছ এটা ভাইৰাছৰ দ্বাৰা হয়। তো এইটো কিহৰ দ্বাৰা ট্ৰেন্সমিট হয় সেইটো আপোনালোকে জানেই নিশ্চয়। আৰু এইটো কিমান তাৰিখে এইডছ ডে পালন কৰা হয়? কিমান তাৰিখে এইডছ ডে পালন কৰা হয়? কমেণ্ট কৰি জনাব। নেক্সট আহিলে 23 নম্বৰ কুৱেশ্যন। তাতে সুধিছে যে হুইচ ডিজিজ ইজ স্প্ৰিড বাই দ্য ফিমেল এন'ফিলিছ মস্কুইটো। তো মাইকী এন'ফিলিছ মস্কুইটোৰ দ্বাৰা কোনটো বেমাৰ বিয়পে? ডেংগু নে, মেলেৰিয়া নে, চিকেনগুনিয়া নে, জাপানীজ এনকেফেলাইটিছ? শুদ্ধটো হ'ব অপশ্যন বি উইল বি দ্য কাৰেক্ট এনচাৰ, মেলেৰিয়া। বাকী ডেংগু মাইকী এডিছ মস্কুইটোৰ পৰা বিয়পে, হয় নাই? চিকেনগুনিয়া, জাপানীজ এনকেফেলাইটিছ মাইকী কিউলেছ মহৰ পৰা বিয়পে। তো সেইখিনিও অকণমান চাই থ'ব, ইম্পৰ্টেণ্ট হয়। নেক্সট 24 নম্বৰ কুৱেশ্যনত সুধিছে দ্য pH ভেলু অফ পিয়'ৰ ৱাটাৰ। পিয়'ৰ ৱাটাৰৰ pH ভেলুটো হৈছে 7, যিটো নেকি আমি প্ৰথম বুলি ধৰোঁ। আমি যদি কওঁ এইটো আমি প্ৰথম বুলি ধৰোঁ। ঠিক আছে। নেক্সট আহিলে আপোনালোকৰ হুইচ ওৱান ইজ নট কমিউনিকেবল ডিজিজ। তলৰ কোনটো এটা কমিউনিকেবল ডিজিজ নহয়? অপশ্যন এ আছে টিউবাৰকুলোচিছ, কলেৰা, ডায়েবেটিছ আৰু মিজেলছ। বাকী গোটেইকেইটা কমিউনিকেবল হয়, কিন্তু ডায়েবেটিছটো এটা কমিউনিকেবল ডিজিজ নহয়। ঠিক আছে। এইটো বংশগত বুলি আমি ক'ব পাৰোঁ। ঠিক আছে। নেক্সট 26 নম্বৰ কুৱেশ্যন, হুইচ পাৰ্ট অফ দ্য আই কণ্ট্ৰলছ দ্য এমাউণ্ট অফ লাইট এণ্টাৰিং দ্য আই। তো আইৰ কোনটো পাৰ্টে আচলতে এমাউণ্ট অফ লাইট যেতিয়া এণ্টাৰ কৰে আমাৰ আইৰ ভিতৰত, তো এইটো কণ্ট্ৰল কৰে। সেইটো হ'ব আইৰিছ। অপশ্যন বি উইল বি দ্য কাৰেক্ট এনচাৰ। নেক্সট হুইচ ভিটামিন ডেফিচিয়েঞ্চি কজেছ স্কাৰ্ভি। স্কাৰ্ভিৰ লগত অপশ্যন চি ভিটামিন চি উইল বি দ্য কাৰেক্ট এনচাৰ হ'ব। ভিটামিন চি স্কাৰ্ভিৰ লগত জড়িত। ঠিক আছে। যিটোক আমি এস্কৰ্বিক এচিড বুলি কওঁ, যাৰ ৰাসায়নিক নামটো হৈছে ভিটামিন চিৰ ৰাসায়নিক নামটো আপোনালোকে মনত ৰাখি দিব পাৰে, এস্কৰ্বিক এচিড। এনেকৈ কেৱল ভিটামিন চি বুলিয়ে নহয়, গোটেইকেইটা নাম আছে। মই গোটেইকেইটা ভিটামিনৰে যিখিনি ৰাসায়নিক নাম সেইখিনিৰ ওপৰতো মই কুৱেশ্যন লৈ আহিম পৰৱৰ্তী ভিডিঅ'টোত। 28 নম্বৰ কুৱেশ্যনটো সুধিছে হুইচ গ্লেণ্ড ইজ ন'ন এজ দ্য মাষ্টাৰ গ্লেণ্ড। মই কৈ আহিছোঁ মাষ্টাৰ গ্লেণ্ড বুলি কোনটো কোৱা হয়। তো পিটুইটাৰী গ্লেণ্ডটোক মাষ্টাৰ গ্লেণ্ড বুলি কোৱা হয়। আৰু পিটুইটাৰী গ্লেণ্ডটো, থাইৰয়ড গ্লেণ্ডটো, এড্ৰিনেল গ্লেণ্ডটো, পেনক্ৰিয়াছ গ্লেণ্ডটো, এই গোটেইকেইটা কি হয়? এণ্ডক্ৰাইন গ্লেণ্ড। ঠিক আছে। কিন্তু এই পেনক্ৰিয়াছটো কি হয়? পেনক্ৰিয়াছটো আকৌ মিক্স গ্লেণ্ড হয়। ঠিক আছে। নেক্সট আহিলে আপোনালোকৰ দ্য লাৰ্জেষ্ট ব'ন ইন দ্য হিউমেন। আমাৰ হিউমেন বডিৰ লাৰ্জেষ্ট ব'নটো কি হয় সুধিছে। তো চাওক, আমাৰ থাই ব'নৰ যিটো আমি ফেমুৱাৰ ব'ন বুলি কওঁ, সেই ব'নটো আটাইতকৈ লাৰ্জেষ্ট হয়। ঠিক আছে। নেক্সট হুইচ ব্লাড হেল্পছ ইন ব্লাড ক্লটিং। ব্লাড ক্লটিঙত কোনটো ব্লাড চেলে আমাক হেল্প কৰে? সেইটো হৈছে প্লেটেলেটছ। ওপৰত পঢ়ি আহিছিলোঁ কোনটো ব্লাড গ্ৰুপে হেল্প কৰে। ব্লাড গ্ৰুপ কে ব্লাড গ্ৰুপে কি হয়? ব্লাড ক্লটিঙত সহায় কৰে। কিন্তু ইয়াতে সুধিছে কোনটো ব্লাড চেলে সহায় কৰে? এইটো প্লেটেলেটছে সহায় কৰে। ঠিক আছে। নেক্সট সুধিছে হুইচ মেটেল ইজ ইউজ টু মেকিং ইলেক্ট্ৰিক ৱায়াৰ্ছ বিকজ অফ ইটছ হাই কণ্ডাক্টিভিটি। তো কোনটো মেটেল ইউজ কৰা হয় ফৰ মেকিং ইলেক্ট্ৰিক ৱায়াৰ্ছ বিকজ অফ ইটছ হাই কণ্ডাক্টিভিটি? তো ইয়াৰে শুদ্ধটো হ'ব অপশ্যন 4টাৰ ভিতৰত বি উইল বি দ্য কাৰেক্ট এনচাৰ, কপাৰ ইউজ কৰা হয় ফৰ মেকিং ইলেক্ট্ৰিক ৱায়াৰ্ছ। ঠিক আছে। নেক্সট হুইচ গেছ ইজ ফিল ইন দ্য ইলেক্ট্ৰিক বাল্ব। চ' ইলেক্ট্ৰিক বাল্বত কোনটো গেছ ইউজ কৰা হয় আমাক সেইটো সুধিছে। তো ইয়াৰে 4টা অপশ্যনৰ ভিতৰত শুদ্ধটো হ'ব আৰ্গন ইউজ কৰা হয়। ঠিক আছে। ইলেক্ট্ৰিক বাল্বছত আৰ্গন গেছটো ইউজ কৰা হয়। ঠিক আছে।
সো ইয়াত কি হ'ব আপোনালোকৰ শুদ্ধটো আৰ্গন হ'ব মই কৈছোৱে কিন্তু বহুতৰে চাগে কনফিউজন লাগিছে বহুতে চাগে আগতে নাইট্ৰজেন বুলিও পঢ়িছিলে সো ইয়াতে অপচনটো নাইট্ৰজেন নাই তো নাইট্ৰজেন নাই কাৰণে আৰ্গন হৈছে গতিকে আৰ্গন আৰু নাইট্ৰজেন এই দুইটাই ইউজ কৰা হয় টু ফিল ইলেক্ট্ৰিক বাল্ব তো আৰ্গন যদি অপচন থাকে নাইট্ৰজেন নাথাকিব আৰু নাইট্ৰজেন যদি অপচন থাকে আৰ্গন নাথাকিব সো ইয়াতে আৰ্গন হ'ব শুদ্ধ উত্তৰ গতিকে নাইট্ৰজেনো কিন্তু থাকিব পাৰে কেতিয়াবা অপচনত মই সেইটো কৈ আহিলোঁ নেক্সট 33 নম্বৰ কুৱেশ্যনত সুধিছে যে সাউণ্ড কেনে ট্ৰেভেল থ্ৰু সাউণ্ড কিহৰ মাজে যাব নোৱাৰে সাউণ্ড ভেকুৱামৰ মাজে যাব নোৱাৰে নহয়নে অপশ্যন এয়াৰৰ মাজে সাউণ্ড যাবই পাৰিব ৱাটাৰৰ মাজেও কমকৈ হ'লেও যাব পাৰিব ষ্টিলৰ মাজেও টিংকৈ গুচি যায় নহয়নে তো ভেকুৱামৰ মাজে সাউণ্ডটো যাব নোৱাৰে নেক্সট আহিলে 34 নম্বৰ কুৱেশ্যনত তাতে সুধিছে যে হুইচ ইনষ্ট্ৰুমেণ্ট ইজ ইউজ টু মেজাৰ ইলেক্ট্ৰিক কাৰেণ্ট মেজাৰ কৰিবলৈ কোনটো ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰা হয় ইয়াৰে শুদ্ধটো হ'ব অপশ্যন বি উইল বি দ্য কাৰেক্ট এনচাৰ যিটো নেকি আওপকীয়াকৈ আমি পঢ়ি আহিছোঁ এমিটাৰ ঠিক আছে আমি ইলেক্ট্ৰিক কাৰেণ্টৰ ইউনিটটো পঢ়ি আহিছিলোঁ নহয়নে এইবিলাক আওপকীয়াকৈ এনেকৈ ধৰণেও সুধিব পাৰে 35 নম্বৰ কুৱেশ্যনে সুধিছে হুইচ কালাৰ অফ লাইট হেজ দ্য লংগেষ্ট ৱেভলেন্থ কোনটো কালাৰ অফ লাইটৰ লংগেষ্ট ৱেভলেন্থ আছে ৰেডৰ লংগেষ্ট ৱেভলেন্থ আছে যাৰ কাৰণে নেকি ট্ৰেফিকতো আমি ৰেড লাইটটো বা য'ত ৰেড ছিগনেলবিলাক দেখিবলৈ পাওঁ নহয়নে সেইটো কথা নেক্সট 36 নম্বৰ কুৱেশ্যনত সুধিছে হুইচ গেছ ইজ মেইনলি ৰেছপঞ্চিবল ফৰ গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে কোনটো গেছ মেইনলি ৰেছপঞ্চিবল ইয়াৰ অপশ্যনৰ ভিতৰত শুদ্ধটো হ'ব অপশ্যন চি কাৰ্বন ডাই অক্সাইড ঠিক আছে এতিয়া গ্ৰীণ হাউচ গেছৰ কথা আহিব গ্ৰীণ হাউচ গেছনো কোনকেইটা পৰে আপোনালোকে কমেণ্ট কৰিবচোন মই এইখিনিৰ ওপৰত ডিটেইলছত এটা ভিডিঅ' ডেফিনেটলি লৈ আহিবলৈ চেষ্টা কৰিম ঠিক আছে নেক্সট কুৱেশ্যন 37 নম্বৰ কুৱেশ্যনত সুধিছে হুইচ লেয়াৰ অফ দ্য এটমস্ফিয়াৰ কণ্টেইনছ ওজন লেয়াৰ কোনটো এটমস্ফিয়াৰিক ষ্টেজত আছে বা লেয়াৰত আছে সেইটো হ'ব ষ্ট্ৰেটস্ফিয়াৰ অপশ্যন চি উইল বি দ্য কাৰেক্ট এনচাৰ আৰু ওজনক আমি O3 হিচাপে ডিনোট কৰিব পাৰোঁ নেক্সট আহিলে কুৱেশ্যন 38 নম্বৰ কুৱেশ্যন তাতে সুধিছে হুইচ প্লেনেট ইজ ন'ন এজ মৰ্ণিং ষ্টাৰ ইভিনিং ষ্টাৰ এইখিনি জনা যায় ভেনাছক তাৰমানে শুক্ৰ গ্ৰহ ঠিক আছে নেক্সট 39 নম্বৰ কুৱেশ্যনত সুধিছে হুইচ ইজ দ্য লাৰ্জেষ্ট ইণ্টাৰনেল অৰ্গেন ইন দ্য হিউমেন বডি আমাৰ হিউমেন বডিৰ লাৰ্জেষ্ট ইণ্টাৰনেল অৰ্গেনটো হৈছে লিভাৰ কিন্তু যদি আমাৰ এই ইণ্টাৰনেল ৱৰ্ডটো নাথাকিলেহেঁতেন তেতিয়াহ'লে লাৰ্জেষ্ট অৰ্গেন অফ দ্য হিউমেন বডি বুলি যদি ক'লেহেঁতেন তেতিয়া কিন্তু স্কিন হ'লহেঁতেন শুদ্ধ উত্তৰ দেই স্কিন নেক্সট 40 নম্বৰ কুৱেশ্যনত সুধিছে হুইচ ডিজিজ কজড বাই ডেফিচিয়েঞ্চি অফ ভিটামিন ডিৰ কাৰণে অপশ্যন চি উইল বি দ্য কাৰেক্ট এনচাৰ ৰিকেটছ হয় ঠিক আছে নেক্সট দ্য কেমিকেল ফৰ্মুলা অফ বেকিং ছ'ডা খুব বেছি আহি থাকে বেকিং ছ'ডা আপোনালোকৰ কাপোৰ ধোৱা ছ'ডা এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক আহি থাকে তো ইয়াৰে শুদ্ধটো হ'ব ছ'ডিয়াম বাইকাৰ্বনেট অপশ্যন চি উইল বি দ্য কাৰেক্ট এনচাৰ বেকিং ছ'ডাটো ছ'ডিয়াম বাইকাৰ্বনেট হ'ব শুদ্ধ উত্তৰ নেক্সট হুইচ এচিড ইজ প্ৰেজেণ্ট ইন কাৰ্ড অলপ আগতে সুধি আহিছিলোঁ কাৰ্ডত কোনটো এচিড প্ৰেজেণ্ট থাকে লেক্টিক এচিড অপশ্যন চি উইল বি দ্য কাৰেক্ট এনচাৰ হ'ব নেক্সট আহিলে আপোনালোকৰ 43 নম্বৰ কুৱেশ্যন তাতে সুধিছে হুইচ নন মেটেল ইজ এচেঞ্চিয়েল ফৰ ৰেছপিৰেশ্যন তো ৰেছপিৰেশ্যনৰ কাৰণে কোনটো নন মেটেল এচেঞ্চিয়েল হয় অপশ্যন বি উইল বি দ্য কাৰেক্ট এনচাৰ সকলোৱে জানে অক্সিজেন নেক্সট আহিলে 44 নম্বৰ কুৱেশ্যন হুইচ পাৰ্ট অফ ফ্লাৱাৰ ডেভেলপছ ইনটু ফ্ৰুইট আফটাৰ ফাৰ্টিলাইজেশ্যন তো ফ্লাৱাৰৰ কোনটো পাৰ্টছ ডেভেলপ হৈ পানি ফ্ৰুইটছলৈকে যায় আফটাৰ ফাৰ্টিলাইজেশ্যনৰ পাছত তো ইয়াৰে শুদ্ধটো কি হ'ব অভাৰি অপশ্যন এ উইল বি দ্য কাৰেক্ট এনচাৰ হ'ব ঠিক আছে এইবিলাক কুৱেশ্যন এক্সামত কিন্তু কনফিউজনছ ক্ৰিয়েট কৰে 45 নম্বৰ কুৱেশ্যনত সুধিছে যে হুইচ প্ৰচেছ ইজ ৰেছপঞ্চিবল ফৰ দ্য লছ অফ ৱাটাৰ ফ্ৰম লিভছ তো কোনটো প্ৰচেছ ৰেছপঞ্চিবল হয় ফৰ দ্য লছ অফ ৱাটাৰ ফ্ৰম লিভছ তো ইয়াৰে শুদ্ধটো কি হ'ব অপশ্যন চি উইল বি দ্য কাৰেক্ট এনচাৰ ট্ৰেন্সপিৰেশ্যন হ'ব শুদ্ধ উত্তৰ ঠিক আছে এইবিলাক কথা মনত ৰাখিব হুইচ মাইক্ৰ' অৰ্গেনিজম ইজ ইউজ টু মেকিং কাৰ্ড দৈ বনাবলৈ কোনটো মাইক্ৰ' অৰ্গেনিজম ইউজ কৰা হয় বেক্টেৰিয়া ইউজ কৰা হয় ঠিক আছে নেক্সট আহিলে 47 নম্বৰ কুৱেশ্যন
তাতে সুধিছে which of the following is a amphibian তলৰ কোনটো এটা amphibian এটা amphibian এটাই আছে বাকি গোটেইখিনি reptile snake to reptile পৰে crocodile reptiles পৰে lizard to reptiles পৰে কিন্তু frog to হৈছে একমাত্ৰ ইয়াতে থকা amphibian ঠিক আছে next হেবিলাক কথাও জানিব লাগিব 48 নম্বৰ কোৱেশ্চনত সুধিছে which of the following is an non renewable source of energy তলৰ কোনটো এটা non renewable source of energy পেট্ৰলিয়াম তো এটা non renewable source of energy বাকি গুটেখিনি renewable হয় ঠিক আছে যিমান বিচাৰো আমি হিমানে পাম ঠিক আছে next which scientist discovered penicillin কোনে ডিসকভাৰ কৰিছিলে আলেকজাণ্ডাৰ ফ্লেমিং এ penicillin ডিসকভাৰ কৰিছিলে next question number 50 50 number question সুধিছে the study of insector যেটো study আমি হেতু কি বুলি কওঁ entomology বুলি কওঁ ঠিক আছে entomology বুলি কওঁ ঠিক আছে বাকি কিটা কবচোন ornithology মানে কি ঠিক আছে ornithology মানে কি herpetology মানে কি histology মানে কি এখিনি মই আলোচনা কৰি দিম পাছত এটা যেহেতু এখটা কোৱেশ্চন ডিসকাশন কৰিবলৈ আছে গতিকে ডিটেইলছত নাযাওঁ 51 number question which blood vessel carries oxygenated blood from lungs to the heart কোনটো blood vessel oxygenated blood to carry কৰে from lungs to the heart তো চাৰিটা অপচনৰ ভিতৰত শুদ্ধটো হ'ব অপচন সি উইল বি দা কাৰেক্ট আনসাৰ তাৰমানে পালমোনাৰী ভেইন তো পালমোনাৰী ভেইন বিলাকে হি অক্সিজেনেটেড যিবিলাক ব্লাড হয় হেখিনি ক্যাৰি কৰে নেক্সট 52 নম্বৰ কোৱেশ্চন which mineral is essential for the formation of the hemoglobin formationৰ কাৰণে আইৰন টো most essential হয় ঠিক আছে নেক্সট 53 number question which part of the digestive systems absorbs most nutrients to কোনটো part digestive system or most nutrients তাতে absorbs কৰে শুদ্ধটো কি হ'ব অপচন সি উইল বি দা কাৰেক্ট আনসাৰ হেতু হ'ব স্মল ইন্টেষ্টে ঠিক আছে নেক্সট আহিলে 54 number question তাতে সুধিছে যে which gland secretes insulin কোনটো gland secretes কৰে তো insulin secrete কৰে pituitary দিয়া হৈছে এটা pancreas হ'ব শুদ্ধটো সি উইল বি দা কাৰেক্ট আনসাৰ pancreas next সুধিছে which disease is caused by deficiency of vitamin B1 ৰ লগত beriberi disease টো জড়িত so মন ৰাখিব 56 number question সুধিছে which instrument is used to detect earthquake detect কৰিবলৈ কোনটো instrument ইউজ কৰা হয় হেতু হ'ব seismograph option B will be the correct answer next 57 number question সুধিছে which gas is commonly used to fire extinguisher to fire extinguisher জুই জ্বলিবলৈ তো অক্সিজেন লাগে জুই নিমুৱাবলৈ কাৰ্বন ডাই অক্সাইড লাগে এটো আমি সকলোৱে জানো next 58 number question সুধিছে which metal is extracted from bauxite to bauxite এটা আকৰিক অ্যালুমিনিয়ামৰ এটা আকৰিক হৈছে bauxite option B will be the correct answer 59 number question সুধিছে which part of the atom has no electric charge তলৰ কোনটো এটমৰ কোনো ইলেক্ট্ৰিক চাৰ্জ নাথাকে হেতুটো নিউট্ৰনে হ'ব কাৰণ ইলেক্ট্ৰনৰ নেগেটিভ প্ৰটনৰ পজিটিভ আৰু নিউট্ৰনটো কি হয় এটো প্ৰখম হয় আৰু এটো নিউক্লিয়াছটো তাৰ লগত জড়িতই নহয় সো অপচন সি উইল বি দা কাৰেক্ট আনসাৰ next 60 number question which force keeps the planets revolving around the sun to কোনটো ফোর্সে সহায় কৰে তো ইয়াতে শুদ্ধটো হ'ব অপচন সি উইল বি দা কাৰেক্ট আনসাৰ গ্ৰেভিটেশনাল ফোর্স ঠিক আছে next 61 number questions which vitamin is mainly obtained from sunlighter পৰা পোৱা ভিটামিনটো হৈছে ভিটামিন ডি ঠিক আছে next which blood group is known as the universal recipient অলপ আগতে কৈ আহিছো AB positive যেটো blood group হে AB positive blood group টোক আমি universal recipient বুলি ক'ব পাৰো 63 number question তাতে সুধিছে which part of the plant anchors into the soil একেবাৰে ইজি question root হ'ব শুদ্ধতৰ next which gas is released during the respiration ৰ সময়ত কোনটো গ্যাস ৰিলিজ কৰা হয় এটো কাৰ্বন ডাই অক্সাইড হ'ব শুদ্ধতৰ যেহেতু এটো কাৰো কথা উল্লেখ কৰা নাই তো এটো এনিমেল বিঙৰ কথাই সুধিছে ঠিক আছে 65 নম্বৰ কোৱেশ্চন সুধিছে which organ stores bile juice কোনটো অৰ্গেনে ষ্টৰ কৰে প্ৰায় সুধি থকা এটা কোৱেশ্চন তো bile juice ষ্টৰ কৰে অপচন বি উইল বি দা কাৰেক্ট আনসাৰ গোল ব্লাডাৰ অপচন বি টো হ'ব শুদ্ধতৰ গোল ব্লাডাৰ কি কৰে bile juice কি কৰে ষ্টৰ কৰে ঠিক আছে which planet has the largest number of known moons to স্যাটেলাইটৰ কথা সুধিছে known moon মানে স্যাটেলাইট কোনটো
গ্ৰহৰ বেছি কৈ আছে তো এটো হ'ব Saturn শনি গ্ৰহৰ স্যাটেলাইটটো বেছি আছে ঠিক আছে ring like structure হয় শনি গ্ৰহৰ next 67 number question সুধিছে which mirror is used to vehicle rear view mirrors তো vehicles বিলাকৰ কোনটো mirror use কৰা হয় option C will be the correct answer convex mirror যিয়ে এডোখৰ কম ঠাইতে পাছৰ এখন বৃহৎ ঠাই দেখিব পৰা যায় কনভেক্স মিৰৰৰ জৰিয়তে ঠিক আছে নেক্সট which vitamin deficiency causes excessive blood from gums to কোনটো ভিটামিন ডেফিচিয়েন্সি ব্লিডিং excessive bleeding কৰে from gums ৰ পৰা ঠিক আছে ইয়াৰে শুদ্ধটো হ'ব অপচন সি will be the correct answer ভিটামিন সি হ'ব শুদ্ধটো next আহিলে 69 number question which of the following is an example of the chemical sense এই ধৰণৰ question আহে chemical sense ৰ কোনটো এটা example হয় melting of wax dissolving sugar in water rusting of iron and breaking of glass শুদ্ধটো হ'ব অপচন সি will be the correct answer rustings of iron হ'ব শুদ্ধটো next which gas is used by green plants during photosynthesis সময়ত কোনটো gas use কৰা হয় আমাক হেতু কৰিছে তো ইউজ কৰা গেছটো হৈছে অপচন বি will be the correct answer কাৰ্বন ডাই অক্সাইড কিন্তু উলাই কোনটো গেছ অক্সিজেন গেছ উলাই নেক্সট 71 number question which part of the R helps maintain body balance তো R ৰ কোনটো পাৰ্টে হেল্প কৰে টু বডি বেলেন্স তো এটো হ'ব সেমি সার্কুলার ক্যানেলস ঠিক আছে নেক্সট 72 number question which disease is caused by virus তলৰ কোনটো ডিজিজ ভাইৰাছৰ দ্বাৰা কজ হয় টিউবাৰকুলোসিস কলেৰা এখিনি আছে মিজেলস আছে টাইফয়েড আছে শুদ্ধটো হ'ব মিজেলস এটা ভাইৰাছৰ দ্বাৰা হোৱা ৰোগ হয় নেক্সট 73 number question which metal is used for galvanizing iron তো iron galvanizing কৰিবলৈ কোনটো মেটাল ইউজ কৰা হয় হেতু হ'ব জিংক ঠিক আছে নেক্সট জিংকৰ যেটো ৰাসায়নিক সংকেত Zn হিচাপে লিখা হয় তো আইৰণটো আমি F হিচাপে লিখো দেই এবলা কনফিউজন ক্ৰিয়েট নকৰিব 74 নম্বৰ কোৱেশ্চনত যাম তাতে সুধিছে which layer of the earth is composed mainly of molten of iron and nickel তো কোনটো লেয়াৰৰ কথা সুধিছে অপচন এ আছে ক্ৰাষ্ট মেন্টেল আউটাৰ কোৰ আৰু ইনাৰ কোৰ শুদ্ধটো অপচন সি will be the correct answer আউটাৰ কোৰ এতিয়া আমাৰ আঠখন যদি চাও তিনটা লেয়াৰ আছে ক্ৰাষ্ট মেন্টেল আৰু কোৰ এই বাহিৰৰ যেটো পৰ্চন হেতু আমি কওঁ ক্ৰাষ্ট সেকেন্ডটো আমি কওঁ মেন্টেল আৰু থাৰ্ডটো কওঁ আমি কোৰ এখিনি কেতিবা ডিটেইলছত আমি আলোচনা কৰিম ক্ৰাষ্টত সিয়াল থাকে সিয়াল মানে সিলিকন আৰু এলুমিনিয়াম মেন্টেলত থাকে সীমা মানে সিলিকন আৰু ম্যাগনেসিয়াম আৰু কোৰত থাকে নিকেল আৰু আইৰন এখিনি কথা কেতিবা ডিটেইলছত আমি এবিলাক জাম আমি দে নেক্সট কোৱেশ্চন তাতে সুধিছে 75 নম্বৰ কোৱেশ্চনত which scientist proposed three law motion কোনে propose কৰিছিলে তো আমি সকলোৱে জানো আইজাক নিউটন ঠিক আছে নিউটনৰ গতিৰ সূত্ৰ 76 নম্বৰ কোৱেশ্চন সুধিছে which organ produces bile juice in the human body অলপ আগতে আলোচনা কৰি আহিছো এটো গল ব্লাডাৰ হ'ব শুদ্ধৰ নেক্সট bile juice অলপ আগতে পঢ়ি আহিছিল bile juice store ক'ত কৰে stored to gall bladder কৰে কিন্তু ইয়াতে সুধিছে তো কোনটোৱে produce কৰে bile juice তো লিভাৰে produce কৰে কিন্তু store হৈ গৈ ই gall bladder ঠিক আছে কনফিউজন ক্ৰিয়েট নকৰিব নেক্সট মই ৰিপিটেড কোৱেশ্চন ৰখাই নাই মই ভাবিছো কেনেকৈ আহি গল আসলে কনসেপ্ট বেলেগ গুটেটা কোৱেশ্চনৰ কনসেপ্ট একেটাই কিন্তু কোৱেশ্চন বিলাক বেলেগ 77 নম্বৰ কোৱেশ্চন which vitamin is also known as ascorbic acid এটো আলোচনা কৰি আহিছিল ভিটামিন সি টোক আমি ascorbic acid বুলি কওঁ ঠিক আছে নেক্সট the process by which plants prepare their own food is called the process by plants to prepare their own food is called কি বুলি কওঁ photosynthesis বুলি কওঁ অপচন সি will be the correct answer 79 number question which blood vessel carries deoxygenated blood from heart to lungs to clan কোনটো blood vessel carry কৰে deoxygenated blood from the heart to the lungs তো এটো হ'ব pulmonary artery option b will be the correct answer
18 নম্বৰ কুৱেশ্যন সুধিছে which of the following is not a greenhouse gas তলৰ কোনটো এটা গ্ৰীণহাউছ গেছ নহয় তলৰ শুদ্ধ উত্তৰটো হ'ব গ্ৰীণহাউছ গেছ নহয় কোনটো অক্সিজেন এটা গ্ৰীণহাউছ গেছ নহয় বাকি গোটেইকেইটা হয় ঠিক আছে আপোনালোকে কমেন্ট কৰিবচোন গ্ৰীণহাউছ গেছ কোনকেইটা হয় কি হয় এবাৰ কমেন্ট কৰিব ঠিক আছে 81 নম্বৰ কুৱেশ্যন সুধিছে যে which instrument is used to measure humidity মেজাৰ কৰিবলৈ কোনটো ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰা হয় শুদ্ধটো হ'ব অপচন বি উইল বি কাৰেক্ট আনসাৰ হাইগ্ৰোমিটাৰ ঠিক আছে মনত থাকিব হিউমিডিটি জুখিবলৈ ব্যৱহাৰ কৰা হয় হাইগ্ৰোমিটাৰ 82 নম্বৰ কুৱেশ্যন which metal is the base conductor of the electricity base conductor কোনটো মেটেল হয় আমাক হেতু সুধিছে কপাৰ এলুমিনিয়াম সিলভাৰ আইৰন শুদ্ধটো কি হ'ব অপচন সি উইল বি কাৰেক্ট আনসাৰ সিলভাৰটো বেস conductor of the electricity হয় নেক্সট আহিলে 83 number question the chemical formula of the common salt saltৰ chemical formula হৈছে sodium chloride ঠিক আছে next 84 number question which vitamin helps in the absorption of the calcium to calciumৰ absorptionৰ ক্ষেত্ৰত কোনটো ভিটামিনে হেল্প কৰে হেতু খুদিছে এৰা চাৰিটা অপচনৰ ভিতৰত শুদ্ধটো হ'ব অপচন বি উইল বি দ্য কাৰেক্ট আনসাৰ ভিটামিন ডি 85 নম্বৰ কুৱেশ্যন সুধিছে which planet is called blue planet বুলি আমাৰ আৰ্থখনকে কোৱা হয় বি উইল বি দ্য কাৰেক্ট আনসাৰ which gas is most abundant in the earth atmosphere most abundant বেছিকৈ পোৱা গেছটো কি হয় নাইট্ৰজেন যেটো কি 78% আছে প্ৰায় নেক্সট আহিলে কুৱেশ্যন নম্বৰ 87 the speed of the light in vacuum is approximately 3 into 10 to the power 8 meter per second ঠিক আছে এটো দুটা হ'ব actually 3 into 10 to the power 5 kilometer per second আছে যেটো কি হেতু হ'ব শুদ্ধ উত্তৰ সো জেনাৰেলি আপোনালোকৰ এটো অপচনে থাকিব নেক্সট আহিলে কুৱেশ্যন নম্বৰ 88 নম্বৰ কুৱেশ্যন which scientist invented electric bulb কোন গৰাকী সাইন্টিস্টে ইনভেন্ট কৰিছিল থমাস আলফা এডিসন হ'ব শুদ্ধ উত্তৰ নেক্সট আহিলে 89 number question which blood cells protect our body from infections কোনটো blood cell WBC যেটো white blood cell বুলি আমি জানো white blood cell ই আমাৰ বডিটো protect কৰে from infections next আহিলে 90 number question which of the following is an example of the invertebrate তলৰ কোনটো এটা ইনভাৰ্টিব্ৰেটৰ উদাহৰণ ইনভাৰ্টিব্ৰেট এইবিলাক ইম্পৰ্টেন্ট হয় এইবিলাক চাব লাগিব নেক্সট আহিলে ইয়াৰ শুদ্ধটো আৰ্থৱৰ্ম হ'ব শুদ্ধটো নেক্সট আহিলে আপোনালোকৰ 91 নম্বৰ কুৱেশ্যন তাতে সুধিছে which disease is caused by the deficiency of ironৰ কাৰণে কোনটো ডিজিজ হয় দেহত যদি আইৰন কমি যায় এনিমিয়া হয় ঠিক আছে নেক্সট which gas is responsible for the acid rainৰ কাৰণে সালফাৰ ডাইঅক্সাইড গেছটো ইম্পৰ্টেন্ট হয় হেতু লাগিবই নেক্সট 93 নম্বৰ কুৱেশ্যন সুধিছে which part of the plant transports water from the roots level so প্ল্যান্টত যদি ট্ৰান্সপোর্ট হয় ওয়াটাৰ তেতিয়া হেতু জাইলেম হ'ব আৰু ফুডৰ কথা ক'লে কিন্তু ফ্লোএম হ'ব তো এটা শুদ্ধটো অপচন বি উইল বি দ্য কাৰেক্ট আনসাৰ নেক্সট 94 নম্বৰ কুৱেশ্যন সুধিছে the energy stored in food is measured in তো এনার্জি stored in food is measured in কিহত এটো মেজার করা হয় বি উইল বি দ্য কারেক্ট আনসার ক্যালোরিজত এবিলাক মেজার করা হয় 95 নম্বৰ কুৱেশ্যন সুধিছে which planet has prominent ring system এটো স্যাটাৰ্ণটো মই কৈ আহিছো ring like এটা স্ট্ৰাকচাৰ এটো ফৰ্ম হয় নেক্সট which is the smallest unit of the life তলৰ কোনটো এটা smallest unit হয় লাইফৰ তো এটো সেল ঠিক আছে সেল is the smallest unit of the life next 97 number question which gas is used by divers a deep sea breathing to কোনটো গ্যাস হিলিয়াম আৰু অক্সিজেনৰ মিক্সাৰ যেটো গ্যাস হয় হেতু ইউজ কৰা হয় 98 নম্বৰ কোৱেশ্চন সুধিছে which scientist discovered radioactivity কোন গৰাকী সাইন্টিস্টে ডিসকভাৰ কৰিছে তেওঁ আসলে হেনৰি বেকৰেল ঠিক আছে অপচন বি উইল বি দ্য কাৰেক্ট আনসাৰ হ'ব নেক্সট 99 নম্বৰ কোৱেশ্চন সুধিছে which of the following hardest substance manufactured by living organisms তো এটো টুথৰ ইনামেলটো আটাইতকৈ হাৰ্ডেষ্ট সাবস্টেন্স বুলি কোৱা হয় ঠিক আছে লিভিং অৰ্গানিজমৰ হেতু মনত ৰাখি থৈ দিব বেলেগ কক বা ডায়মণ্ড সেভন আহিলে লিখি নি দিব 100 নম্বৰ কোৱেশ্চন বায়োলজি হেতু বাঞ্চ যেটো বাঞ্চে ফাঙ্গি অধ্যয়ন কৰে ফাঙ্গি অধ্যয়ন কৰাটো আমি ফাইকোলজি বুলি কওঁ ইকোলজিটো কি হয় আপোনালোকে কমেন্ট কৰিবচোন তো আজি ভিডিওটো ইমানেই আছিল একটা কোৱেশ্চন একেবাৰে বেসিক এটা ভিডিও তো আজি এটো DHS ৰ কাৰণে দিয়া প্ৰথমটো ক্লাস কেৱল সায়েন্স বুলিয়ে নহয় সায়েন্সৰ 10টাই কোৱেশ্চন আহে বেসিক কোৱেশ্চন নাহে 10টা বা 15টা কোৱেশ্চন আহিব জিকেৰ
জিকেৰটো 15টা কুৱেশ্যনে আহে জেনেৰেলি টোটেল 30টা কুৱেশ্যনছ আহে তাৰ পাছতে আপোনালোকৰ মেথছৰ পৰা 10 নম্বৰ কুৱেশ্যনছ আৰু ইংলিছৰ পৰা 10 নম্বৰ কুৱেশ্যন আছে আহে এই গোটেইখিনি কুৱেশ্যনছ আমি ইমান ধুনীয়াকৈ আপোনালোকৰ সৈতে আমি প্ৰিপেৰেশ্যন কৰিম যাতে আমি এটলিষ্ট 48+ মাৰ্কছ তাতে লাভ কৰিব পাৰোঁ আৰু সকলোখিনি কমন বস্তু আমাৰ ই-বুক কেইখনত দিয়া আছে তো ই-বুক কেইখন লাগে যে ল'ব পাৰে আমাৰ ফোন নাম্বাৰটো ডেছক্ৰিপশ্যনত দিয়া আছে হোৱাটছএপ নাম্বাৰ তো তাতে আপোনালোকক কণ্টেক্ট কৰিলেই হ'ব বাকী আমি ভিডিঅ'বিলাক দিয়ে থাকিম ই-বুক ল'ব লাগিব বুলি কথা নাই ভিডিঅ'ৰ যোগেদিও আপোনালোকে খুব সুন্দৰ এটা প্ৰিপেৰেশ্যন কৰিব পাৰিব ইমানে আছিলে ভিডিঅ'টো থেংক ইউ